বৈৰী নহয়। মিত্ৰতাৰ মেজাজেৰে মুখামুখি হ'ল ভাৰত চীনৰ নেতৃত্ব প্ৰধান। ব্ৰিকছ সন্মিলনত একেলগে বৈঠকত বহিল শ্ৰী জিনপিং আৰু প্ৰধানমন্ত্ৰী মোদী। ভাৰত চীনৰ সীমান্তত টহল সংক্ৰান্তীয় বিবাদক লৈ দুই দেশৰ মাজত পাৰস্পৰিক বুজাবুজি চুক্তিত উপনীত হোৱাৰ পিছতে চীন দেশৰ প্ৰধানৰ সৈতে দ্বিপাক্ষিক বৈঠকত মিলিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ৰাছিয়াৰ অধ্যক্ষতাত কাজানত হোৱা ব্ৰিকছ সন্মিলনত ভাৰত চীনৰ দুই নেতা বুধবাৰে বিয়লি বৈঠকত মিলিত হোৱাক লৈ উৎসুক হৈ ৰ'ল সমগ্ৰ বিশ্ব, কিয়নো যোৱা পাঁচ বছৰে জিনপিঙৰ সৈতে মুখামুখি হোৱা নাছিল মোদী। 2019 চনত দুই নেতা অন্তিমবাৰৰ বাবে মিলিত হৈছিল বৈঠকত। 2020 চনৰ মে মাহত লাডাখ অঞ্চলত হোৱা সীমান্ত বিবাদৰ বাবে ভাৰত আৰু চীনৰ মাজৰ সম্পৰ্কত ফাট মেলিছিল। এই বৈঠকৰ পাছত দুয়ো দেশৰ যোগাযোগ প্ৰায় নোহোৱা হৈছিল। সীমান্তত চীনা সৈনিকৰ আগ্ৰাসনত ৰঙা চকু দেখুৱাই প্ৰতিৰক্ষা বিভাগেও হুংকাৰ দিছিল, কিন্তু এতিয়া পৰিৱেশ সলনি হৈছে। মঙলবাৰে সীমান্তত দুয়ো দেশৰ টহলদাৰী গতিবিধিক লৈ এক বুজাবুজি চুক্তি সম্পন্ন হয়। এই চুক্তিৰ পিছতে বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডঃ এছ জয়শংকৰে দাবী তুলিছিল 2020 চনৰ দৰে সীমান্তৰ শান্ত পৰিৱেশ পুনৰ ঘূৰি আহিব, ভাৰতীয় সেনাই আগৰ দৰে সীমান্তত টহল দিব পাৰিব। অৱশ্যে এয়া সীমান্ত সংক্ৰান্তীয়হে বুজাবুজি। দুয়োখন দেশৰ জাতীয় উত্তেজনাক প্ৰশমিত কৰি দুই দেশৰ ৰাজনৈতিক বুজাপৰা আগবঢ়াই নিয়াৰ প্ৰথমটো ধাপ ৰূপে গণ্য কৰা হৈছে এই চুক্তিক। আনহাতে এই চুক্তিৰ পিছদিনাই চীনৰ ৰাষ্ট্ৰপতিৰ সৈতে ভাৰতৰ প্ৰধানমন্ত্ৰীৰ সাক্ষাতেই দুয়োখন দেশৰ ৰাজনৈতিক সম্পৰ্কক উন্নীত কৰাৰ অৰিহণা যোগাব বুলি আশা কৰা হৈছে। ইফালে কাজানত অনুষ্ঠিত 16 সংখ্যক ব্ৰিকছ সন্মিলনত ইয়াৰ পূৰ্বে মঙলবাৰে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ সৈতে এক বৈঠকত মিলিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অহা বছৰ 23 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনৰ বাবে পুটিনক ভাৰত ভ্ৰমণলৈ আমন্ত্ৰণ জনায় প্ৰধানমন্ত্ৰী মোদীয়ে। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বৈৰী নহয়, মিত্ৰতাৰ মেজাজেৰে মুখামুখি হ'ল ভাৰত চীনৰ নেতৃত্ব প্ৰধান। ব্ৰিকছ সন্মিলনত একেলগে বৈঠকত বহিল শ্ৰী জিনপিং আৰু প্ৰধানমন্ত্ৰী মোদী। ভাৰত চীনৰ সীমান্তত টহল সংক্ৰান্তীয় বিবাদক লৈ দুই দেশৰ মাজত পাৰস্পৰিক বুজাবুজি চুক্তিত উপনীত হোৱাৰ পিছতে চীন দেশৰ প্ৰধানৰ সৈতে দ্বিপাক্ষিক বৈঠকত মিলিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ৰাছিয়াৰ অধ্যক্ষতাত কাজানত হোৱা ব্ৰিকছ সন্মিলনত ভাৰত চীনৰ দুই নেতা বুধবাৰে বিয়লি বৈঠকত মিলিত হোৱাক লৈ উৎসুক হৈ ৰ'ল সমগ্ৰ বিশ্ব, কিয়নো যোৱা পাঁচ বছৰে জিনপিঙৰ সৈতে মুখামুখি হোৱা নাছিল মোদী। 2019 চনত দুই নেতা অন্তিমবাৰৰ বাবে মিলিত হৈছিল বৈঠকত। 2020 চনৰ মে মাহত লাডাখ অঞ্চলত হোৱা সীমান্ত বিবাদৰ বাবে ভাৰত আৰু চীনৰ মাজৰ সম্পৰ্কত ফাট মেলিছিল। এই বৈঠকৰ পাছত দুয়ো দেশৰ যোগাযোগ প্ৰায় নোহোৱা হৈছিল। সীমান্তত চীনা সৈনিকৰ আগ্ৰাসনত ৰঙা চকু দেখুৱাই প্ৰতিৰক্ষা বিভাগেও হুংকাৰ দিছিল, কিন্তু এতিয়া পৰিৱেশ সলনি হৈছে। মঙলবাৰে সীমান্তত দুয়ো দেশৰ টহলদাৰী গতিবিধিক লৈ এক বুজাবুজি চুক্তি সম্পন্ন হয়। এই চুক্তিৰ পিছতে বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডঃ এছ জয়শংকৰে দাবী তুলিছিল 2020 চনৰ দৰে সীমান্তৰ শান্ত পৰিৱেশ পুনৰ ঘূৰি আহিব, ভাৰতীয় সেনাই আগৰ দৰে সীমান্তত টহল দিব পাৰিব। অৱশ্যে এয়া সীমান্ত সংক্ৰান্তীয়হে বুজাবুজি। দুয়োখন দেশৰ জাতীয় উত্তেজনাক প্ৰশমিত কৰি দুই দেশৰ ৰাজনৈতিক বুজাপৰা আগবঢ়াই নিয়াৰ প্ৰথমটো ধাপ ৰূপে গণ্য কৰা হৈছে এই চুক্তিক। আনহাতে এই চুক্তিৰ পিছদিনাই চীনৰ ৰাষ্ট্ৰপতিৰ সৈতে ভাৰতৰ প্ৰধানমন্ত্ৰীৰ সাক্ষাতেই দুয়োখন দেশৰ ৰাজনৈতিক সম্পৰ্কক উন্নীত কৰাৰ অৰিহণা যোগাব বুলি আশা কৰা হৈছে। ইফালে কাজানত অনুষ্ঠিত 16 সংখ্যক ব্ৰিকছ সন্মিলনত ইয়াৰ পূৰ্বে মঙলবাৰে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ সৈতে এক বৈঠকত মিলিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী।
অহা বছৰ 23 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনৰ বাবে পুতিনক ভাৰত ভ্ৰমণলৈ আমন্ত্ৰণ জনায় প্ৰধানমন্ত্ৰী মোদীয়ে। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।